कोविड-19 खौ नोजोर लाखिनानै गिबि मन्त्रि सर्बानन्द सन'वाला सिरां दावबायफैदों। हादरनाङैनो महामारिया कर'ना भाइरासनिफ्राय रैखाथि मोननो थाखाय हादरनि गाहाय मन्त्रि नरेन्द्र मदिया भारतनाङैनो नैथि खोलोबनि लकडाउन फोसावबावनायनि उनाव आसामनि गिबि मन्त्रि सर्बानन्द सन'वाला गुबुन गुबुन जिल्लानि जिल्ला बेंगिरिफोरजों लोगोसे गुबुन गुबुन बिफानारिफोरनि गोजौ थाखोनि बिबानगिरिफोरजों लोगोसे पुलिस बिफानजों कर'ना भाइरास कोविड-19खौ नोजोर लाखिनानै सांग्रांथिखौ गोख्रोंनिफ्राय गोख्रोंसिन खालामनाय आरो सरकारनि मावनांगौ बिबानफोरखौ मावफुंनाय बायदि बायदि बिथिंफोरखौ लानानै सावरायलायनायनि उनाव दिनै चिरां जिल्ला दावबायनानै चिरां जिल्लानि जिल्ला बेंगिरि आरो पुलिस बिफान लोगोसे गुबुन गुबुन बिफानारिफोरनि बिबानगिरिफोरजों चिरां जिल्लानि सदर काजलगाव गुवारै सावरायलायो। बे हाबाफारियावनो आसामनि मन्त्रि अतुल बरा फणिभूषण चौधुरीजों लोगोसे बिजनि विधानसभा बियाबनि MLA कमल सिंह नार्जारी चिरां जिल्लानि जिल्ला बेंगिरि गौतम तालुकदार आरो गुबुन गुबुन बिफाननि गोजौ थाखोनि बिबानगिरिफोरा बाहागो लायो। विभागर तरफৰ পৰা এই সমস্যাৰ ভিতৰত যাতে মানুহে কোনো কাৰণত বিজুলী তেখেতসকলে পোৱাৰ ক্ষেত্ৰত যাতে বঞ্চিত নহয়, কাৰণ গোটেই বৰ্তমান সময়ত যিমান ধুমুহা সৃষ্টি হৈছে এই ধুমুহাৰ বাবে বিভিন্ন ঠাইত গছ গছনি ভাঙিছে, ফলত ইলেক্ট্ৰিক তাঁৰ আৰু পোষ্টবিলাকো বিভিন্ন ঠাইত ক্ষতিগ্ৰস্ত হৈছে। তৎসত্ত্বেও দিনে নিশাই কাম কৰি শক্তি বিভাগৰ আমাৰ বিষয়া কৰ্মচাৰীসকলে ৰাইজক বিজুলী যোগান ধৰাৰ ক্ষেত্ৰত উল্লেখযোগ্য ভূমিকা পালন কৰিছে। ইয়াৰ উপৰিও পৰিবহণ বিভাগৰ তৰফৰ পৰাও সময়মতে গাড়ী যোগান ধৰি বিভিন্ন বিভাগক জনসেৱা কামত আত্মনিয়োগ কৰাৰ ক্ষেত্ৰত উৎসাহিত কৰিছে। আৰু মই আজি বিশেষকৈ অসমৰ স্বাস্থ্য বিভাগৰ নিষ্ঠাৰে কাম কৰা ডাক্তৰসকল, নাৰ্ছসকল, আশা কৰ্মীসকল, MPW কৰ্মকৰ্তাসকল, ৱাৰ্ড বয়সকল, চাফাই কৰ্মীসকল, এম্বুলেঞ্চৰ চালকসকলৰ লগতে স্বাস্থ্য বিভাগৰ সৈতে জড়িত থকা সকলোকে মই আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ, কাৰণ তেখেতসকলে কোভিড-19ৰ বিৰুদ্ধে সন্মুখৰ পৰা যুদ্ধত লিপ্ত হৈছে আৰু তেখেতসকলক সমান্তৰালভাৱে সহযোগিতা আগবঢ়াইছে অসম আৰক্ষীৰ বিষয়া কৰ্মচাৰীসকলে, যোগান বিভাগৰ আমাৰ কৰ্মকৰ্তাসকলে, শক্তি, পৰিবহণ, জনস্বাস্থ্য, কাৰিকৰী ইত্যাদি ইত্যাদি বিভাগৰ কৰ্মকৰ্তাসকলে। মই আশা ৰাখিছোঁ যে এই চিৰাং জিলাটো অন্যান্য জিলাসমূহৰ লগতে এই চিৰাং জিলাটো যাতে এই জিলাত বসবাস কৰা 500,000 লোকে সকলো সময়তে যাতে উন্নত মানদণ্ডৰ সেৱা জিলা প্ৰশাসনৰ পৰা লাভ কৰিব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখিয়ে মই জিলা প্ৰশাসনক নিৰ্দেশনা দিছোঁ যে আপোনালোকে 24 ঘণ্টাই ৰাইজৰ স্বাৰ্থত আত্মনিয়োগ কৰাৰ বাবে আপোনালোকে প্ৰস্তুত হৈ থাকিব লাগিব। আৰু এই সমস্যাৰ ভিতৰত কেন্দ্ৰীয় চৰকাৰৰ গাইডলাইন মতে যিহেতুকে আমি খেতিপথাৰত খেতিয়ক ৰাইজক আত্মনিয়োগ কৰাৰ বাবে সুবিধা প্ৰদান কৰিছোঁ, চাহ বাগানবিলাকতো শ্ৰমিক ৰাইজক কাম কৰাৰ বাবে সুবিধা প্ৰদান কৰিছোঁ আৰু খাদ্যৰ লগত যিমানবিলাক সম্বন্ধীয় কিছু সৰু সৰু উদ্যোগ মুকলি কৰাৰ বাবে সুবিধা প্ৰদান কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ গাইডলাইন মতে। গতিকে এইবিলাক কাম কৰিবলৈ যাওঁতে যাতে ৰাইজে সামাজিক দূৰত্ব বৰ্তাই ৰখাৰ বিষয়টো যাতে নিখুঁতভাৱে পালন কৰে তাৰ বাবে সকলোৱে আমি চোকা দৃষ্টি ৰাখিব লাগিব। ৰাইজক মই বিনম্ৰ আহ্বান জনাইছোঁ যে লকডাউন চলি থকাৰ সময়ত কোনোৱে যাতে নিজৰ নিজৰ কৰ্মক্ষেত্ৰত সামাজিক দূৰত্ব বৰ্তাই ৰখা বিষয়টো যাতে আপোচ নকৰে, কাৰণ কৰোণা ভাইৰাছৰ মহামাৰীৰ পৰা প্ৰতিগৰাকী ব্যক্তিয়ে যদি নিজক ৰক্ষা কৰিব লগা হয় ছ'চিয়েল ডিষ্টেন্সিং ইজ দ্য অনলি ৱে আউট। ছ'চিয়েল ডিষ্টেন্সিং, সামাজিক দূৰত্ব বৰ্তাই ৰখাৰ বিষয়টো আমি গুৰুত্ব দিবই লাগিব আৰু ইয়াক নিষ্ঠাৰে পালন কৰিবই লাগিব। আৰম্ভ হোৱাৰ দিনৰে পৰা অসমৰ আমি বিশেষকৈ যোগান বিভাগক আমি নিৰ্দেশ দিছিলোঁ আৰু মই নিজেও মুখ্যমন্ত্ৰী হিচাপে যিমান ইয়াত হোলচেলাৰ আছে বিভিন্ন সামগ্ৰী সকলোকে মই আহ্বান জনাইছিলোঁ যাতে লকডাউন কাৰ্যসূচী চলি থকাৰ সময় যাতে কোনো যুক্তিতেই যাতে তেখেতসকলে
অত্যাবশ্যক সামগ্রীর মূল্য বৃদ্ধি নকরে আর তেখেতকলে আমাক প্রতিশ্রুতি দিছে। মই বিভিন্ন জিলায় জিলায় এই হোলসেলার সত্যি মই পুনপটিয়া কথা পাতিছো, অনুরোধ জানাইছো, আমি এতিয়া সকলে মানবীয় দায়িত্ব পালন করব, মানব ধর্ম পালন করব। এই কারণে এই সময়ত কোনোই যাতে মূল্য বৃদ্ধি করে দুখিয়া জনগণক অশান্তি নিদিয়ে, সকলে ৩৩০,০০০ মানুষের সেবার বাবে আত্মনিয়োগ করে, সকলকে মানে আহ্বান জানাইছো।